ভাপত দিয়া পিঠাৰ ৰেচিপি এটা শ্বেয়াৰ কৰিছোঁ আৰু এই পিঠাটো মই চুজিৰে বনাইছোঁ। কেতিয়াবা ঘৰত পিঠাগুৰি নাথাকিলে এনেকৈ চুজিৰে বনাই খাব পাৰে। খুব কোমল হয় পিঠাটো আৰু পিঠাগুৰিয়ে বনোৱা পিঠাৰ দৰেই টেষ্টি হয়। এবাটি মই চুজি লৈছোঁ আৰু এই চুজিখিনি কেঁচা চুজিয়েই ব্যৱহাৰ কৰিছোঁ। চুজিখিনি এতিয়া মই পিচি ল'ম। এনেকৈ পিচি ল'লে পিঠাটো বনাবৰ কাৰণে একেবাৰে কম সময় লাগে। মিক্সি জাৰটোত চুজিখিনি আৰু এচামুচ চেনি দি পিচি ল'লোঁ। চুজিখিনি এনেকৈ শুকানকৈ আমি পিচি ল'ব লাগিব। চুজিখিনি এতিয়া মিক্স কৰিবৰ কাৰণে ইয়াতে মই আধা বাটি দৈ ব্যৱহাৰ কৰিছোঁ। দৈখিনি পূৰা ফ্ৰেছ দৈ, অলপো এইখিনি টেঙা নহয়। যদি টেঙা হয় দৈটো নহ'লে পিঠাটো গৈ ভাল নহ'বগৈ, বা আপোনালোকে ইয়াত টেঙা দৈ ব্যৱহাৰ কৰিলে অলপ বেছিকৈ চেনিটো দিব লাগিব। দৈৰ সলনি আপোনালোকে গাখীৰেও সানিব পাৰে। দৈৰ সৈতে এইখিনি ভালকৈ মিক্স কৰি লোৱাৰ পিছত এতিয়া অলপকৈ পানী দি অলপ ডাঠকৈ বেটাৰটো ৰেডি কৰি লৈছোঁ আৰু এয়া নৰ্মেল পানীয়ে ব্যৱহাৰ কৰিছোঁ। চুজিৰ এই বেটাৰটো প্ৰস্তুত কৰোঁতে বহুত বেছি ডাঠ বা বহুত বেছি পাতলা হ'ব নালাগে। মিডিয়াম কনচিষ্টেঞ্চিৰ বেটাৰ এটা ৰেডি কৰিব লাগিব। গতিকে অলপকৈ পানী দি এনেকৈ মিক্স কৰি লৈছোঁ আৰু মিঠাটো আমি কমকৈ খাওঁ। আগতে এচামুচ, এতিয়া আৰু 2 চামুচ দি দিছোঁ। মোৰ অলপ বেছি কম যেন লাগিলে। আপোনালোকে নিজৰ টেষ্ট অনুসৰি ইয়াতে কম বা বেছি কৰিব পাৰিব চেনিৰ পৰিমাণটো। ভালকৈ মিক্স কৰি লৈ এইখিনি 10 মিনিটৰ কাৰণে ভালকৈ ঢাকি ৰাখি দিছোঁ আৰু পানী ইয়াতে মোৰ আধা কাপতকৈ কম ব্যৱহাৰ হৈছে। ভাপত দিয়া পিঠাত অকণমান নাৰিকল দিলে ভাল লাগে, গতিকে এটা নাৰিকল ৰুকি লৈ ইয়াতে দি ল'লোঁ। পেনখন যেতিয়া গৰম হৈছে লগতে ইয়াতে দিলোঁ সোৱাদ অনুসৰি চেনি। ভালদৰে গোটেইখিনি ভাজি লৈছোঁ, যিদৰে আমি নাৰিকলৰ লাড়ু বনাবৰ কাৰণে ভাজোঁ। ইয়াতে আপোনালোকে বাদাম, কাজু বা খিচমিচ দিব পাৰে। ভালকৈ গোটেইখিনি ভাজি লোৱাৰ পিছত ইয়াতে মই অকণমান খিচমিচ এড কৰি দিছোঁ। এতিয়া এইখিনি ঠাণ্ডা হ'বৰ কাৰণে নমাই ৰাখিছোঁ। পিঠাটো ভাপত দিবৰ কাৰণে মই এনেকুৱা ষ্টীলৰ টিফিন লৈছোঁ। ষ্টীলৰ টিফিনটো সকলোৰে ঘৰত থাকেই। টিফিনৰ সলনি আপোনালোকে যদি সৰুকৈ বনাওঁ বুলি ভাবে এনেকুৱা সৰু বাতি ল'ব পাৰে বা গিলাচ ল'ব পাৰে। অকণমান ঘি দি ষ্টীলৰ টিফিনটো ভালকৈ সানি লৈছোঁ, তেতিয়া পিঠাটো উলিয়াবৰ কাৰণে সুবিধা হয়। বেটাৰটো ঢাকি ৰখাও 10 মিনিট হৈ গৈছে আৰু অকণমান বেটাৰটো বেছি ডাঠ যেন লাগিছে, গতিকে ইয়াতে মই আৰু অকণমান পানী দিম। প্ৰথমতে ইয়াতে সৰু চামুচেৰে এচামুচ ঘিউ দিলোঁ, প্ৰায় 2 চামুচমান পানী দিছোঁ আৰু ইয়াতে এতিয়া আধা চামুচতকৈ কম বেকিং পাউডাৰ দিছোঁ। বেকিং পাউডাৰেই হওক বা বেকিং ছ'ডাই হওক বা ইন'ই হওক, দিয়াটো সম্পূৰ্ণ অপশ্যনেল। পিঠাটো অকণমান কোমল হ'বৰ কাৰণেহে ইয়াত ব্যৱহাৰ কৰা হৈছে। এতিয়া ভালকৈ গোটেইখিনি মিক্স কৰি লৈছোঁ আৰু আমাৰ বেটাৰটো এয়া ৰেডি হৈ গৈছে। এতিয়া এই বেটাৰখিনি মই 2টা লেয়াৰত দিম। প্ৰথমতে অলপমান চুজিৰ মিশ্ৰণ এনেকৈ ষ্টীলৰ বাতিটোত খুব ভালকৈ চাৰিওফালে হোৱাকৈ স্প্ৰেড কৰি লৈছোঁ। আধাখিনিমান বেটাৰ মই এনেকৈ প্ৰথমতে দি লৈছোঁ। খুব ভালদৰে এনেকৈ দি বহলাই দিছোঁ। এনেকৈ অলপমান বেটাৰ দি লোৱাৰ পিছত যিখিনি আমি নাৰিকল আৰু চেনিৰ মিক্সাৰ ৰেডি কৰিছিলোঁ, খুব ভালদৰে ওপৰটোত এনেকৈ দি ভালকৈ কভাৰ কৰি দিছোঁ। অলপ বেছিকৈ দিছোঁ নাৰিকল, চেনি আৰু খিচমিচৰ মিক্সাৰ, তেতিয়া পিঠাটোৰ টেষ্টটো খুব বেছি ভাল লাগে। এতিয়া একেবাৰে ওপৰত বাকীখিনি বেটাৰ দি ভালকৈ ঢাকি দিছোঁ। আগতে সৰু ষ্টীলৰ বাতিত বনোৱা ভাপত দিয়া পিঠাৰ ৰেচিপি মোৰ ইউটিউব চেনেলটোত আছে। আপোনালোকে যদি আগতে চোৱা নাই চাব পাৰিব। এতিয়া একেবাৰে ওপৰত আৰু অলপমান নাৰিকল দি সজাই দিলোঁ আৰু বাকী নাৰিকলখিনিৰে মই সৰুকৈ লাডু বনাই পেলাম। যিকোনো পিঠাটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। পিঠাটো ভাপত দিবৰ কাৰণে এটা প্ৰেছাৰ কুকাৰত অলপমান পানী গৰম হ'ব দিছিলোঁ। এতিয়া এডাল এনেকুৱা ষ্টেণ্ড বহাই দিছোঁ। খুব সাৱধানে টিফিনটো বহাই দিছোঁ আৰু গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি 25 মিনিটৰ কাৰণে পিঠাটো ভাপত দিলোঁ। খুব সহজকৈ কেৰাহী বা চচপেনতো ভাপত দিব পাৰে। এতিয়া মই 25 মিনিটৰ পিছত চেক কৰি চাইছোঁ। পিঠাটোত এনেকৈ শলাডাল ভৰাই চাওঁতে অলপো কেঁচা বেটাৰ লাগি অহা নাই, তাৰমানে মোৰ পিঠাটো ৰেডি হৈ গৈছে। এতিয়া মই ঠাণ্ডা হ'বৰ কাৰণে নমাই ৰাখিছোঁ।
পিঠাটো সিজিছে নাই চাবৰ কাৰণে চেক কৰি চাওঁতে যদি কেঁচা বেটাৰ লাগি আহে তেতিয়া আৰু 5 বা 10 মিনিটৰ কাৰণে সিজিবলৈ দিব। আৰু এয়া মই পিঠাটো উলিয়াই ল'লোঁ। অলপো পিঠা টিফিনটোত লাগি ধৰা নাই ঘি সানি লোৱাৰ কাৰণে, আৰু পিঠাটো যথেষ্ট কোমল হৈছে। যিখিনি নাৰিকল আৰু চেনিৰ মিশ্ৰণ অলপ বেছি হৈছিলে সেইখিনিয়ে মই এয়া নাৰিকলৰ লাৰু বনাই পেলালোঁ। গৰমৰ দিনো আৰম্ভ হৈ গৈছে, গতিকে এইটো পিঠা বেছি দিনৰ কাৰণে বাহিৰত নাৰাখিব। এদিন বা দুদিনৰ কাৰণে ৰাখিলে একো নহয়, আৰু যদি ফ্ৰিজত ৰাখে তেতিয়া আৰামত 3-4 দিনৰ কাৰণে ৰাখিব পাৰিব। কিন্তু ফ্ৰিজত ৰখাৰ পিছত অলপ পিঠাটো টান হৈ যায়। পিঠাটোৰ ভিতৰত এনেকৈ নাৰিকল দিয়াৰ কাৰণে ইয়াৰ টেষ্টটো বেছি ভাল লাগে। ইয়াতে চেনিৰ সলনি আপোনালোকে গুড়ো ব্যৱহাৰ কৰিব পাৰে। এতিয়া মই এপিচ এনেকৈ ভাঙি দেখুৱাইছোঁ। খুব কোমল হৈছে পিঠাটো। আগতে যদি এনেকৈ ট্ৰাই কৰা নাই এবাৰ বনাই খাই চাবচোন। লগতে আজিৰ এই ৰেচিপিটো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ।